মই বোলো বেটা তুমি জুই। মই আপোনাক কৈ দিওঁ যে এই ভিডিঅ'টোত আপোনালোকে ভূমিকম্পৰ টাইটেলটো দেখিছে, কিন্তু ভূমিকম্পৰ বিষয়ে কোনো নিউজ এই ভিডিঅ'টোত আপোনালোকক মই দিয়া নাই। কাৰণটো হৈছে যে ভূমিকম্পৰ বিষয়ে সকলো ধৰণৰ নিউজ আপোনালোকে বৰ্তমান জানেই। যদি নিউজ লাগে নিউজ লাইভ চাব, প্ৰতিদিন টাইম চাব, যোৱা এখন ইউটিউব চেনেললৈ কিয় আহিব মই জানো। মই আপোনাক প্ৰথমতে কৈ দিওঁ যে 2021 চনটো আৰম্ভণিতেই ন আমাৰ এই অঞ্চলত বহুত ডাঙৰ ডাঙৰ মহাপ্ৰলয়ৰ সৃষ্টি হৈছে। তো প্ৰথমটো যিটো 2019 চনৰ পৰাই ষ্টাৰ্ট হৈছিল কোভিড-19, আৰু এটা সমস্যা বৰ্তমান সৃষ্টি হৈ আছিল। তো তাৰ মাজতে আকৌ কি হ'ল, আজিৰ পৰা কেইদিনমানৰ পাছত আপোনালোকে হয়তো চিলভাৰ কইনচ ফলিং ফ্ৰম দ্য স্কাই আপোনালোকে সেই ভিডিঅ'টো দেখিছে, য'ত নেকি মই দেখুৱাইছোঁ কেনেধৰণে শিলগুটি পৰিছিল, শিল বৰষুণৰ ভিডিঅ'টো আপোনালোকে দেখিছে। এনেকুৱা কিছুমান মানুহ আছে যাৰ নেকি গোটেই ঘৰটোৰ টিনপাতেই ফুটাই দিছে, যাৰ পাঁচদিনাখন শুবলৈ জেগা নাই, ভাত ৰান্ধিবলৈ ঠাই নাই, ভাত খাবলৈ ঠাই নাই। আৰু ঠিক এইটো হৈ থাকোঁতেই বৰ্তমান কি হ'ল, পৰহি দিনা কি হ'ল আপোনালোকে গম পায় যে আমাৰ অঞ্চলটো বৰপথাৰ, ভোলাবৰী, দুৰপাং, জুতুলিবাৰী, বালিপুখুৰী, ৰঘতি এই সমস্ত অঞ্চলটো, বিহপুৰীয়ালৈ অলপ চুইছে, এই সমস্ত অঞ্চলটো এনেকুৱা এটা ধুমুহা আহি গ'ল যিটোৱে সকলোবিলাক বস্তু মোহাৰি থৈ গৈছে। মই শুই আছিলোঁ বিচনাত, মই গম নাপাওঁ। যেতিয়া মোৰ মায়ে ফোন কৰিছে, তহঁতৰ কি হ'ল, আমাৰ এইফালে একদম ধ্বংস হৈ গ'ল, বোলে গোটেই ঘৰটো টিংপাতি উৰালে, তেতিয়া মই সাৰ পাইছোঁ, ঘপককৈ বিচনাৰ পৰা জঁপিয়াই উঠিছোঁ, কিয়া হুকে আহিছ। আৰু তাৰপাছত লাহে লাহে গম পালোঁ যে আমাৰ অঞ্চলত এনেকুৱা এটা ধুমুহা হৈ গ'ল যিটো নেকি ধুমুহাত কিছুমান মানুহৰ ঘৰ পকা লিমঠাই খুটি উঠাই লৈ গুচি গৈছে, গোটেই ঘৰটো আছিল চব উঠাই দি পেলাই পুখুৰীত পেলাই দিছে, সেই টিংপাতে গৈ পুখুৰীত থকা মাছ কাটিছে, মাছৰ ডিঙি উফৰি গৈ গৈ মেথাউৰিত পৰিছে, ৰাস্তাত পৰিছে, মাছৰ মাথা উৰি গ'ল। তো এচাবাতে যেতিয়া মই কলেজলৈ ওলাই গৈছোঁ, গোটেই ৰাস্তাত গছেই গছ, গছেই ৰাস্তাত ব্লক, ৰাস্তা ব্লক, গোটেই গছেই গছ, গছেই গছ, গছেই হাতত এনেকুৱাই গছ যে মই মানুহৰ বাৰীৰ ভিতৰেদি বাইক সোমোৱাবলগীয়া হৈছে, মানুহৰ বাৰীৰ মাজে মাজে যাবলগীয়া হৈছে। নতুন বা কিয়া বাট হে, কিয়া ফিলিংছ হে। মই বোলো বেটা তুমি জুই বুলি ক'লোহেঁতেন, কিন্তু নাই কোৱা। এতিয়া এনেকুৱা কিছুমান পৰিস্থিতি হৈছে যে মানুহৰ ভাত বনাবলৈ জেগা নাই, ভাত খাবলৈ জেগা নাই, শুবলৈ জেগা নাই, কি কৰিছে চাওক, ভাবক। মই কৈ গৈছোঁ, আপোনালোকে ইমাজিন কৰক যে বৰ্তমান আমাৰ অঞ্চলৰ এনেকুৱা মানুহ আছে, এনেকুৱা পৰিস্থিতি আহিব যি নেকি এসাঁজ খাই পিছৰ সাঁজলৈ চিন্তা কৰিব লাগিব, নোখোৱাকৈ থাকিবলগীয়া হ'বও পাৰে, আৰু কি পৰিস্থিতি হ'ব তাক লৈ মই বহুত চিন্তিত। আজি ৰাতিলৈ কি হ'ব, কাইলৈ কি হ'ব, পৰহিলৈ কি হ'ব, তাৰ পাছদিনাখন কি হ'ব, ঠিক নাই। আহিলে ধুমুহা, এদিন ৰ'ল, তাৰ পাছদিনাখন আহিলে আজি ভূমিকম্প। আজি যিটো ভূমিকম্প আহিলে, মই আপোনালোকক কৈ দিওঁ, যিটো ভূমিকম্প আজি আহিলে, সেই ভূমিকম্পত 7.6 ৰিখটাৰ স্কেলৰ ভূমিকম্প। ভূমিকম্প কিমান হ'ল, কেনেকৈ হ'ল, ক'ত কি হ'ল আপোনালোকে হয়তো জানেই, ক'ৰবাত নদীৰ সৃষ্টি হৈ গৈছে, ক'ৰবাত এনেকুৱাকৈ পানী ওলাই গৈছে ভূগৰ্ভৰ পৰা, নদীৰ সৃষ্টি হৈ গৈছে, ক'ৰবাত ৱাল ভাঙিছে, ক'ৰবাত ফ্লেট ভাঙিছে, ক'ৰবাত ক'ৰবাত কিবা কিবি হৈছে, আপোনালোকে গম পায়েই, মই সেইবিলাক নকওঁ।
কিন্তু ভূমিকম্প কেনেকৈ সৃষ্টি হয় এইখিনি পটককৈ কৈ থওঁ, পটককৈ কেনেকৈ সৃষ্টি হয়। আমাৰ পৃথিৱীখনৰ যিটো লেয়াৰ ন, তো ইয়াত কেইবাটাও তৰপ তৰপ তৰপকৈ পৃথিৱীখন সৃষ্টি হৈছে, আৰু এই পৃথিৱীখন কেইখনমান মানে 19-20খনমান ফলক এনেকৈ জইন হৈ পেলাই তো পৃথিৱীখন সৃষ্টি হৈছে ৰাউণ্ডকৈ। তো সেই ফলককেইখনে কেতিয়াবা খুন্দা মাৰে, সেই ফলকেইখন কেতিয়াবা ইখন সিখনৰ পৰা আঁতৰি গুচি আহে, এইকেইখন মুভিং কৰিয়ে থাকে, সেইকেইখন লৰচৰ হৈয়ে থাকে। কিন্তু মানে ভূমিকম্প এনিটাইম তেওঁ প্ৰায় আপোনাৰ বহুত হৈ থাকে, কিন্তু আমি গম নাপাওঁ। বহুত সৰু সৰু ভূমিকম্প যিটো আমাৰ অনুভৱে নকৰোঁ, কিন্তু আজি যিটো ভূমিকম্প আহিলে ডাঙৰ ভূমিকম্প 7.6 ৰিক্টাৰ স্কেলৰ ভূমিকম্পটো আমি অনুভৱ কৰিবলৈ পালোঁ। তো এইবিলাক লৰিয়ে থাকে, যিকেইখন ফলক ন, তো এইকেইখন লৰি থাকে মাজে মাজে, আৰু বেছিকৈ লৰিলে ভূমিকম্প হৈ যায়। তো 1990 চনত জাপানত আহিছিলে 9.0 ৰিখটাৰ স্কেলৰ ভূমিকম্প, হাজাৰ হাজাৰ মানুহ মৰি গৈছে। কি ক'ব, এখন পৰিলে গোটেই টিংপাত ফুটালে, ধুমুহা আহিলে গোটেই টিংপাত উৰালে, আজি ভূমিকম্প কথম্পিকেহে আমাৰ অঞ্চলটোৰ ৰক্ষা পৰিছে। মইতো ভাবিছিলোঁ মই পতললৈ সোমাই গ'লোঁ আৰু, আজি বোলো এইখন গোটেইখন ঘৰ য'ত আছে গোটেইখন এইবোৰ পুখুৰী হ'ব, বহুত ভয় লাগিছিল। কিন্তু এতিয়া হাঁহি উঠিছে, নাই নাই নাই, যেতিয়া বাচি গ'লোঁ ন, ভূমিকম্প হৈ গুচি গ'ল, তো অলপ অলপ স্মাইলিং আহিছে। বোলো মই পঢ়ি আছোঁ, হয় পঢ়িছোঁ, কিয় যদি মই মৰিয়ে থাকোঁ কি হ'ব, আশাৰ ৰেঙনি আছে যে জীয়াই থাকিম, আশা কৰিছোঁ জীয়াই থাকিবৰ কাৰণে। চ' পঢ়িছোঁ, ভিডিঅ' বনাইছোঁ। তো ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে, লাইক কমেণ্ট শ্বেয়াৰ, এইবিলাক কৰিবলৈ মই নকওঁ, কাৰণ যদি ভাল লাগিছে এনেও লাইক কৰিবই, কমেণ্ট কৰিবই, আৰু শ্বেয়াৰটো আপোনালোকৰ কথা নহয় জানো। তো